হয় আজি আমি কিছু কথা জানিম দৰঙ ঐতিহাসিক লখিমপুৰ পুখুৰীৰ বিষয়ে আৰু এই লখিমপুৰ পুখুৰী কেতিয়া খন্দা হৈছিল লগতে কোন ৰজাৰ দিনত এই লখিমপুৰ পুখুৰী খন্দা হৈছিল তাৰ বিষয়ে আমি সবিশেষ জানিম নমস্কাৰ এইটো কোঁচ ৰজা ধৰ্মনাৰায়ণৰ দিনত ষোল্লশৰ পৰা সোতৰশ শতিকীয়াৰ দিনত খন্দা হৈছিল যেতিয়া আহোমৰ যিটো ছশ বছৰ ৰাজত্ব কাল সেই ৰাজত্ব কালৰ যিটো ষোল্লশৰ পৰা সোতৰশ শতিকাৰ ৰাজত্ব কাল এই কোচ ৰজা প্ৰতাপ সিংৰ ৰাজত্ব কালৰ আছিল সেই প্ৰতাপ সিংহৰ কৰতলীয়া ৰজা হিচাপে দৰঙৰ আজিৰ তাৰিখত দৰঙৰ যিটো ৰজা হ'ল তাত ৰাজধানী পাতি দিছিল কোচ ৰজা ধৰ্মনাৰায়ণ সিংহক এই ধৰ্মাৰায়ণ সিংহই ৰাজধানী পতা মাতি থকাৰ পিছত যেতিয়া ৰজাবিলাকৰ হাতীলৈ চিকাৰ কৰা যিটো অভ্যাস আছিল সেই হাতীলৈ চিকাৰ কৰা অভ্যাস থকা মৰ্মে এই অঞ্চললৈকে তেখেতে হাতীলৈ চিকাৰ কৰিব আহিছিল আহোঁতে এই পুখুৰীৰ পূব পাৰতেই বালিবুটা পূব পৰাৰ ওচৰতে এখন বালিবুটা নামৰ এখন ঠাই এখন আছে সেই ঠাইখনত তেখেতৰ হাতীটো ৰৈ গৈছিল লৰচৰ কৰিব পৰা নাছিল সেই লৰচৰ কৰিব নোৱাৰাৰ পিছত কৌশ ৰজা ধৰ্মনাৰায়ণে তেওঁৰ দৈবজ্ঞৰ জৰিয়তে মংগল চালে মংগল চোৱাৰ পিছত প্ৰতিপত্ন হ'ল যে তাত এখন দেৱীপীঠ আছে আৰু সেইদিনাখন ৰাতি ৰজাই তাত শিবিৰ পাতিলে শিবিৰ পাতি তাৰ ফিকিৰ দিনাৰ পৰাই তেখেতক ৰাজিয়ে ৰজাক সপোনত দেখুৱালে যে মই ইয়াত পৰিত্যক্ত অৱস্থাত আছোঁ গতিকে মোক উদ্ধাৰ কৰিব লাগে বুলি কোৱাৰ পিছত ৰজাৰ এনেকৈ ৰাতি সপোনত পৰাৰ পিছত ৰজাই ফিকিৰ দিনা তাৰ নেক্সট ডে' ৰজাৰ হতুৱাই তাত খনন কাৰ্য কৰি তাত এখন দেৱী পীঠ উদ্ধাৰ কৰিলেহি আৰু দেৱী পীঠখন উদ্ধাৰ কৰাৰ পিছত তাত পূজা পাতল কৰিবৰ কাৰণে আজিৰ তাৰিখত কামাখ্যাৰ নীলাচলৰ য'ত আমাৰ কামাখ্যা আছে তাত নীলাচলৰ পৰা এজন লক্ষ্মী নামৰ পুৰোহিত আনিছিল আৰু পুৰোহিতৰ জৰিয়তে তাত পূজা পাতল কৰি আছিল তেনেকৈ বহু বছৰ কৰি থকাৰ পিছত আকৌ প্ৰতাপসিংহত তেওঁ ৰাজধানী চাব আহিছিল আহোঁতে এই দেৱী দৰ্শন কৰিবৰ কাৰণে প্ৰতাপসিংহ আহিছিল আহোঁতে দেৱী ছিদ্ধত তেখেত অসুস্থ হৈছিল অসুস্থ হোৱাৰ পিছত লক্ষ্মী নামৰ পুৰোহিতগৰাকীৰ শুশ্ৰূষাত তেওঁ আৰোগ্য হৈছিল আৰোগ্যৰ হোৱাৰ পিছত লক্ষ্মী নামৰ পুৰুহিতজনক ৰজাই সুধিছিল কি এই ইয়াত কিবা অসুবিধা আছে নেকি বুলি সুধিছিল সোধাৰ পিছত যে পুৰোহিতজনে কৈছিল এই মন্দিৰত পূজা পাতল কৰিবৰ কাৰণে পানীৰ যথেষ্ট অসুবিধা আৰু এই অঞ্চলত পানীৰ অসুবিধা সেই বুলি কোৱাৰ পিছত প্ৰতাপসিংহই ধৰ্ম নাৰায়ক নিৰ্দেশ দিছিল যে মন্দিৰত দেৱী দেৱীৰ পূজা পাতল কৰিবৰ কাৰণে পানীৰ সুবিধা হোৱা পানীৰ সুবিধা কৰি দিব লাগে তেতিয়া এই প্ৰতাপসিংহৰ নিৰ্দেশ মতে ষোল্লৰ পৰা সোতৰশ টিকাৰ যিটো মাজভাগৰ ৰাজত্ব কাল আছিল সেই ৰাজত্ব কালৰ দিনত এই প্ৰতাপসিংহই পুখুৰী একদম সেই মজুত আজি মন্দিৰ আছে মন্দিৰৰ অকণমান পাছত পশ্চিম দিশত এই পুখুৰীটো খণ্ড বুলি এটা হি হিষ্টৰিকেল বেকগ্ৰাউণ্ড আছে আমি যাক মানি আছোঁ আৰু সেই মন্দিৰৰ পৰা এই মন্দিৰৰ পৰা এই পুখুৰীলৈকে বৰ্তমান ইয়াত ভগ্নাভেশ পোৱা যায় ইয়াৰ পৰা পানী যোৱাৰ যিটো পকী নলা আছিল সেইটো আজিও ভগ্নাবেশ পোৱা যায় কিন্তু আজিৰ তাৰিখত সেই বস্তুটো পোৱা নাযায় কিন্তু তাৰ ভগ্নাবেশটো যাৰ যি সুৰংগ এটা আছিল সেই প্ৰতিপন্ন হয় তাৰ যিটো ইটা চিটা বহুত আগৰ ইটাবিলাক আছিল সেনেকৈ গম পোৱা যায় এনেকৈ এই ষোল্লশৰ পৰা সোতৰশ দিগৈ ৰাজধানী এই পুখুৰীটো খন্দোৱাৰ পিছত এনেকৈ পৰিত্য হৈ থাকিল এই এশ বিশ বিঘাৰ ৱাটাৰ এই পুখুৰীটোক কেনেকৈ পিটনিৰ পৰা উদ্ধাৰ কৰি ইয়াক বৈজ্ঞানিকভাৱে মীন পালন কৰি বা কৃষি কাৰ্যত লগাই কেনেকৈ অৰ্থনৈতিকভাৱে এখন স্বাৱলম্বিত অৰ্থনৈতিক স্বাৱলম্বিত কৰিব পাৰি সেই সময়ে আমাৰ এই লখিমপুৰ অঞ্চলৰ গাঁৱৰ ৰাইজে চিন্তা কৰিলে চিন্তা কৰাৰ পিছত ঊনৈশ ঊনাশী চনৰ চৌব্বিছ আগষ্টৰ তাৰিখত লখিমপুৰ আঞ্চলিক মীনমোলন সমিতিৰ আমাৰ স্বেচ্ছাসেৱী অনুষ্ঠান জন্ম দিয়া হৈছিল আৰু তেওঁলোকে ঊনৈশ ঊনাশী চনৰ পৰাই এই পিটনি ভাগ পৰিষ্কাৰ কৰি খেতি বাতি কৰিবৰ কাৰণে চেষ্টা কৰিছিল ইয়াক পৰিডক্টৰ চেষ্টা কৰিছিল তেওঁলোক সফল হ'ব পৰা নাছিল তেতিয়া ঊনৈছশ নব্বৈ চনত অসম গভমেণ্ট চৰকাৰৰ পৰা আমি দুই লাখ ছিয়াশী হাজাৰ টকা পাইছিলোঁ এই দুই লাখ ছিয়াশী হাজাৰ টকাৰ প্ৰায় এই পিটনিভাগে যথেষ্ট দাঁত পিটনী আছিল সেই নব্বৈ চনতে দুই লাখ পি পিটনিটো চাফা কৰাৰ পিছত মোৱা মাছ বেছি নব্বৈ হাজাৰ টকা পাইছিল সেই নব্বৈ হাজাৰ টকা কেপিটেল হিচাপে লৈ মূলধন হিচাপে লৈ আজিৰ তাৰিখত প্ৰায় ছয়চল্লিছ বছৰ এই ছয়চল্লিছ ছয়চল্লিছ বছৰ লখিমপুৰ আঞ্চলিক মীনমল সমিজে ইয়াত বৈজ্ঞানিক ভিত্তিত মাছ পালন কৰি ইয়াৰ পৰা উৎপাদিত উপাৰ্জনেৰে লখিমপুৰ গাঁৱকে ভিতৰ কৰি কাঠপাৰা উত্তৰ জাগুৱাৰা পূব ভগতপাৰা আৰু পশ্চিম বালিপুৰাক লৈ সাঙুৰি এটা প্ৰায় সাতশ পঞ্চাছ ঘৰ পৰিয়াল এটা অনুষ্ঠান স্বেচ্ছাবে পৰিয়াল সাতশ পঞ্চাছটা পৰিয়াল আছে এই পৰিয়ালবিলাকৰ ভিতৰত আমি অৰ্থনৈতিকভাৱে কেনেকৈ স্বাৱলম্বী কৰিব পাৰিম মীন পালন অহৰহ চেষ্টা কৰি আছোঁ আমি কিছু সফল হৈছোঁ আৰু কিছু ক্ষেত্ৰত বিফল হ'ব সফল হ'ব পৰা নাই আমি ক্ৰমান্বয়ে গ্ৰেজুৱেলি আমি কামখিনি কৰি আছোঁ তাৰ বাহিৰেও আমাৰ যিহেতু এই শিক্ষানুষ্ঠান নাছিল এই শিক্ষানুষ্ঠান লখিমপুৰ হাইস্কুলৰ নামৰ একমাত্ৰ শিক্ষানুষ্ঠান তাক আৰম্ভণিৰ পৰা চৰকাৰীকৰণ দুহেজাৰ তেৰ চনলৈকে চৰকাৰীকৰণ নোহোৱালৈকে আমাৰ কমপ্লিট ইনফ্ৰাষ্ট্ৰাকচাৰ আমি দিছিলোঁ তাক শিক্ষকৰ চেলেৰি পৰ্যন্ত দিছে ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন ফিচ আছে গতিকে অল এভ্ৰিথিং আমি খৰচ কৰিছোঁ হাৰ্ভেষ্টিংটো মেইন মেইনলি আমাৰ জানুৱাৰী ভোগ ভোগালী বিহু উপলক্ষে হয় আমি আজি দুদিন আগত হাৰ্ভেষ্টিং কৰিছোঁ প্ৰায় মোটামুটি এশ পঞ্চাছ কুইণ্টল মাছ আমি বিক্ৰী কৰিছোঁ জানুৱাৰীত মেইনলি আমাৰ হাৰ্ভেষ্টিং হয় অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈকে ভোগালী বিহু উপলক্ষে মাছ নিবলৈ আহে আমি ইয়াত এতিয়া কাউণ্টাৰ আছে কাউণ্টাৰত মাছবোৰ আমাৰ নাৰ্চাৰীত আছে নাৰ্চাৰীত প্ৰায় জানুৱাৰীৰ সাত ছয় তাৰিখৰ পৰা ষ্টক মাছ হাৰ্ভেষ্টিং কৰি আমি নাৰ্চাৰীবিলাকত থৈ দিয়া হয় ত' এইবিলাক উৰুকাৰ দুদিন আগত বা উৰুকাৰ দুদিনেই আমি ইয়াত মাছটো কাউণ্টাৰ হিচাপে বিক্ৰী কৰা হয় বিভিন্ন ঠাইৰ মানুহবোৰ আহে সেইটো আমাৰ কাৰণে হ'বলগীয়া সুস্বাদ্য মা সুস্বাদ্য মাছ খাবৰ কাৰণে এইখিনি